So hello guys, welcome back to my channel. So আজি মই আহিছিলো মামাহঁতৰ ঘৰৰ বাগান এটা পালো। তো বাগান ওচৰতে ভিডিওটো আজি আৰম্ভ কৰিলো, যেহেতু বহুত দিন ভিডিও দিব পৰা নাই ডিউ টু কোভিড। সো আজি অলপ এনে ওলাই যাম বুলি ভাবিছো। সো ভিডিওটো স্টাৰ্ট কৰো ইয়াৰ পৰে। তো চাই থাকক, ষ্টে টিউন উইথ আস এণ্ড প্লিজ যদি ভিডিওটো ভাল লাগে তো লাইক শেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এণ্ড পাৰে আপোনালোকে, তো ইফালে আপোনালোকে ভিউ চাব পাৰে বাগানখনৰ। আৰু ইফালে আমাৰ ফটোশ্বুট কৰি আছে, ইফালে আমাৰ বা আৰু ইফালে দাদা ফটোশ্বুট কৰি আছে ইফালে। তো গাইজ এতিয়া গৈ আছো মই হাতীবন্ধু, মানে হাতীবন্ধু যিটো এটা ৰিচাৰ্চ তাত অৰ্গেনিক আছে। তো তাত এনেকুৱা চাংঘৰ এনেকুৱা বনোৱা হৈছে, তাত এইটো হালনিৰ মাজত বনাইছে, যিটো হাতীৰ কাৰণে তাত ধান ৰোৱা হৈছে, খেতি কৰা হৈছে, যিটো হাতী আহিলে তাত খাব পাৰে, যাতে আমাৰ খেতি কৰা যাতে নষ্ট নকৰে, তাতে হাতীৰ কাৰণে খেতি কৰা হৈছে। তাত গৈ লওঁ, আপোনালোকে তাত গৈ আছোঁ। ফাইনেলি আহি পালোহি আৰু ভাগৰ লাগিছে, বহুত ওপৰলৈ উঠিছোঁ। দেখুৱাই আছোঁ আপোনালোকক আৰু দেখুৱাই আছোঁ। ফাইনেলি পালোহি। চ' ফাইনেলি আহি পালোঁ। এতিয়া আপোনালোকে দেখিব পাৰে ঝাৰু গছৰ খেতি কৰা হৈছে, আৰু পাছফালে ঘৰটো আছে। ব'লক কৈ আছোঁ, গৰম লাগিছে আৰু ইফালে বহুত ওপৰলৈ উঠি আহিছে ন, চ' ভাগৰ লাগিছে, বহুত ঘামিলোঁ। ব'লক দেখুৱাই আছোঁ। ফাইনেলি আহি পালোহি। বহুত গৰম লাগিছে, আৰু এইফালে চাব পাৰে ওপৰত উঠি আছে বা, আৰু এইফালে আমাৰ দাদা ঘামি গৈছে ন পৰা। ব'লক গৈ আছোঁ, আপোনালোকক দেখুৱাই আছোঁ। ষ্টাৰ্ট কৰিছোঁ, এই পৰা উঠিছোঁ। আৰু এইফালে বেক চাইডে হালনি নেচাৰ, এইফালে আকৌ পাছফালে পাহাৰ আছে। অৰে বাপৰে, কেনে মজা নে? গৰম তললৈ নামি গৈ আছোঁ। আৰু তো গাইজ ফাইনেলি যাবলৈ হ'ল, উভতি গৈ আছোঁ এতিয়া। ইফালে পাছফালে দাদা আৰু পাছফালে মামা আছে, আৰু আমাৰ পাছফালে এতিয়া টং আছে গছৰ ওপৰত, আৰু পাছফালে আৰু আছে এয়া পাছত বা অলপ আহি দিয়া কেমেৰা। পাছফালে দাদা মামা আহি আছে। চ' ফাইনেলি গাইজ আহি পালোঁ। এতিয়া ঘৰলৈ যাওঁ। এতিয়া বৰ্তমান এনেই আহিছিলোঁ মামাহঁতৰ ঘৰত, কিন্তু মামাই ক'লে যে এনেকুৱা তাত আছে, তো তাকে চাবলৈ গ'লোঁ। আৰু ইফালে দাদা পূৰা ঘামি পুৰি অৱস্থা নাই, ইফালে বাটো ক'বই নালাগে আৰু। চ' লগ পাই আছোঁ আৰু এটা নতুন ব্লগত। তো তেতিয়ালৈকে টাটা বাই বাই।